Srimad Bhagavad Gita Jathajathar 21 number slukar Akhamiya bhangani ene dhoronor he partho jijon manuhe ei atmatu binash rohito nitto janma rohito aru khoyhin buli jane teo kene koi an ejonok anor dare bodh korabo ba nijei bodh koribo pare ei sluktu tatpijo ene dhoronor প্ৰত্যেক বস্তুৰে একোটা উচিত ব্যৱহাৰ আছে যিজন মানুহৰ সম্পূৰ্ণ জ্ঞান হৈছে তেওঁ এটা বস্তুৰ উচিত ব্যৱহাৰ কোত কেনেকৈ কৰিব লাগে জানে সেইদৰে কেতিয়াবা হিংসাৰ প্ৰয়োজন হয় কিন্তু হিংসাৰ প্ৰয়োগনো কেনেকৈ কৰিব লাগে সেই কথা জ্ঞানীজনহে নিৰ্ণয় কৰিব পাৰে ন্যায়াধীশ এজনে যেতিয়া আনক হত্যা কৰোতা এজনক প্ৰাণদণ্ড দিয়ে তেতিয়া ন্যায়াধীশজনক হিংসাৰ আশ্ৰয় লৈছে বুলি দোষাৰোপ কৰিব নোৱাৰি কাৰণ ন্যায়পালিকাৰ বিধি অনুসৰি তেওঁ তেনে ব্যক্তি এজনক বধ কৰাৰ আদেশ দিছে মানৱ সমাজৰ বাবে প্ৰৱৰ্তিত আইনৰ গ্ৰন্থ মনুসংহিতাত এনে হিংসাৰ সমৰ্থনত কৈছে যে হত্যাকাৰীক এইভাৱেই মৃত্যুদণ্ড দিব লাগে যাতে হত্যাকাৰীজনে এই জন্মত কৰা সাংঘাতিক পাপ কাম এটার ফল নিজের পরজন্মটো দুনাই ভোগ করবলিয়া নহয় গতিকে রজাই যেতিয়া এজন হত্যাকারীক প্রাণদণ্ড দিয়ে তেতিয়া তাক দরাচলতে উপকারহে করে সেইদরে কৃষ্ণই যেতিয়া যুদ্ধ করবলৈ আদেশ দিছে তেতিয়া এই কথা বুঝিব লাগিব যে উত্তম ন্যায় বিচারৰ বাবেহে হিংসাৰ আশ্রয় লবলৈ কোৱা হৈছে গতিকে অর্জুনে এই আদেশ নিজে পালন করা উচিত কিয়নো কৃষ্ণর হকে যুদ্ধ করে হিংসা কার্য করিলেহে তাক কোনোমতেই হিংসা বলিব নোৱাৰি কারণ অন্য যিয়েই নহক এজন মানুহক অর্থাৎ আত্মাটুক হত্যা করবই নোৱাৰি গতিকে ন্যায় বিধানৰ স্বার্থত তথাকথিত হিংসাকো সমর্থন করিব পাৰি এজন ৰোগীৰ দেহত অস্ত্রোপচাৰ করিলে ৰোগীজনক হত্যা করিবৰ বাবে কৰা নহয় তেওঁক নিৰাময় কৰি তুলিবৰ বাবেহে কৰা হয় গতিকে কৃষ্ণৰ পৰামৰ্শ অনুসাৰে অৰ্জুনে যি যুদ্ধ কৰিব তাক জানি শুনিয়েই কৰিব সেই যুদ্ধ কৰাৰ ফলত কোনো পাপ কৰ্মৰ প্ৰতিক্ৰিয়া হোৱাৰ সম্ভাৱনা নাই 22 নম্বৰ শ্লোকৰ অসমীয়া ভাঙনি এনেধৰণৰ যেনেদৰে এজন মানুহে পুৰণি পোচাকবোৰ পৰিত্ৰাগ কৰি নতুন পোচাক পৰিধান কৰে তেনেদৰে জীৱাত্মাটোৱেও বৃদ্ধ আৰু জৰাজীৰ্ণ হৈ পৰা শৰীৰবোৰ ত্যাগ কৰি নতুন পাৰ্থিৱ দেহ ধাৰণ কৰে এই শ্লোকৰ তাৎপৰ্য এনেধৰণৰ অনুপৰিমাণৰ জীৱাত্মাটোৱে যে দেহা সলাই থাকে সেইটো সকলোৱে মানি লোৱা সত্য আনকি যিসকলে আত্মা আছে বুলি স্বীকাৰ নকৰে অথচ একে সময়তে হৃদয়ৰ পৰা উদ্ভৱ হোৱা শক্তিৰ মূল উৎস কি তাকো ব্যাখ্যা কৰিব নোৱাৰে সেই আধুনিক বিজ্ঞানীসকলেও কেঁচুৱা অৱস্থাৰ পৰা কিশোৰ অৱস্থালৈ কিশোৰ অৱস্থাৰ পৰা ডেকাকাললৈ ডেকা অৱস্থাৰ পৰা বুঢ়া অৱস্থালৈ যাওঁতে দেহটোত যে কিছুমান পৰিৱৰ্তনে দেখা দিয়ে সেই কথা মানি ল'ব লাগিব বুঢ়া বয়সৰ পাছত হ'বলগীয়া দেহৰ পৰিৱৰ্তনটো একেবাৰে নতুন দেহ এটাৰ ৰূপত হয় ইয়াৰ আগৰ এটা শ্লোকৰ প্ৰসংগতে এই কথা ইতিমধ্যে ব্যাখ্যা কৰি অহা হৈছে অনুপৰিমাণৰ জীৱাত্মাটোৱে যে এটা দেহৰ পৰা অন্য এটা দেহলৈ গতি কৰে সেইটো পৰমাত্মাৰ কৃপাতে সম্ভৱ হয় এজন বন্ধুৱে আন এজন বন্ধুৰ ইচ্ছা পূৰণ কৰাৰ দৰেই পৰমাত্মাও অনু আত্মাটোৰ ইচ্ছা পূৰণ কৰে মুণ্ডক উপনিষদ আৰু চেতাচতৰ উপনিষদৰ দৰে বৈদিক সাহিত্যত জীৱাত্মা আৰু পৰমাত্মাক একেজোপা গছৰে বন্ধু হৈ থকা দুটা চৰাইৰ লগত তুলনা কৰিছে তাৰে এটা চৰাই অনুপৰিমাণৰ জীৱাত্মাই গছজোপাৰ ফল খাই আছে আৰু আনটো চৰাই মানে কৃষ্ণই কেৱল নিজৰ বন্ধু চৰাইটোক চাই আছে যদিও গুণগতভাৱে এই চৰাই দুটা একেই তথাপি এই চৰাই দুটাৰ এটাক পাৰ্থিৱ গছজোপাৰ ফলবিলাকে মোহিত কৰি ৰাখিছে আৰু একে সময়তে আনটো চৰায়ে কেৱল নিজৰ বন্ধুটোকে কি কৰিছে
তাকে চাই আছে। কৃষ্ণ হল সাক্ষী চৰাইটো আৰু অৰ্জুন হল ফল খাই থকা চৰাইটো। যদিও তেওঁলোক দুয়ো বন্ধু, তথাপি তেওঁলোকৰ এজন হল গৰাকী আৰু আনজন হল দাস। অনুপৰিমাণৰ জীৱাত্মাটোৱে এই সম্বন্ধটো পাহৰি থাকে বাবেই ব্যক্তিজনে এজোপা গছৰ পৰা আন এজোপা গছলৈ বা এটা দেহৰ পৰা আন এটা দেহলৈ গতি কৰিবলগীয়া হয়। পাৰ্থিৱ দেহাৰ গছজোপাত জীৱাত্মাটোৱে বৰ সংঘৰ্ষ কৰি থাকিবলগীয়া হয়। কিন্তু অৰ্জুনে স্ব ইচ্ছাতে উপদেশ লাভ কৰিবৰ বাবে কৃষ্ণৰ ওচৰত আত্মসমৰ্পণ কৰাৰ দৰে যেতিয়াই সি আনটো চৰাইক পৰম আধ্যাত্মিক গুৰু বুলি মানি লয়, তেতিয়াই থিতাতে দাসৰ পৰ্যায়ত থকা চৰাইটো সকলো সুখৰ পৰা মুক্ত হয়। মুণ্ডক উপনিষদ আৰু চেতাচতৰ উপনিষদ এই দুয়োখনেই এই কথাৰ সমৰ্থন কৰিছে। সমানে বৃক্ষে পুৰুষো নিমগ্নো হনিক্ষয়া হুচতি মুহ্যমান জুষ্টং যদা পশ্যত্যন্যমিখম অহ্য মহিমানমিতি বিতহুক। ইয়াৰ অৰ্থ হৈছে, যদিও দুয়োটা চৰাইয়ে একেজোপা গছতে আছে, তথাপি গছৰ ফল খোৱা চৰাইটো ভুক্তাৰূপে অনবৰতে সুখ আৰু দুশ্চিন্তাতে নিমগ্ন হৈ থাকিবলগীয়া হয়। কিন্তু সেই চৰাইটোৱে যদি কিবা স্বৰূপে নিজৰ মুখখন বন্ধু চৰাইৰূপে থকা ভগৱানৰ ফালে ঘূৰাই দিয়ে আৰু সেই পৰমেশ্বৰৰ মহিমা উপলব্ধি কৰিব পাৰে, তেতিয়া কষ্টত থকা সেই চৰাইটো থিতাতে সকলো দুশ্চিন্তাৰ পৰা মুক্ত হয়। অৰ্জুনে এতিয়া তেওঁৰ চিৰকলীয়া বন্ধু কৃষ্ণৰ ফালে মুখ ঘূৰাইছে আৰু তেওঁৰ পৰা ভগৱত গীতাৰ অৰ্থ বুজি লৈছে। আৰু এইদৰেই কৃষ্ণৰ পৰা শুনিয়েই অৰ্জুনে ভগৱানৰ পৰম মাহাত্ম্যৰ কথা জানিব পাৰে আৰু সুখৰ পৰা নিষ্কৃতি পাব পাৰে। তেওঁৰ বৃদ্ধ ককাক আৰু শিক্ষাগুৰুজনৰ দেহৰ যি পৰিৱৰ্তন, তাৰ বাবে সুখ নকৰিবৰ বাবে ভগৱানে এই শ্লোকেৰে অৰ্জুনক উপদেশ দিছে। তেওঁ বৰং এখন ধৰ্মযুদ্ধত তেওঁলোকৰ দেহবিলাকক হত্যা কৰি তেওঁলোকে যাতে এই দেহাৰে কৰা বিভিন্ন কৰ্মৰ সকলো প্ৰতিক্ৰিয়াৰ পৰা থিতাতে অব্যাহতি পাব পাৰে তাৰ ব্যৱস্থা কৰিবলৈ পাই ভালহে পাব লাগে। যিজনে ত্যাগৰ বেদীত নিজৰ জীৱন উৎসৰ্গা কৰে বা উচিত যুদ্ধত দেহ ত্যাগ কৰে, তেওঁ থিতাতে দেহৰ সকলো কৰ্মৰ প্ৰতিক্ৰিয়াৰ পৰা মুক্ত হয় আৰু জীৱনৰ এটা উচ্চতৰ পৰ্যায়লৈ উন্নতি লাভ কৰে। গতিকে অৰ্জুনে সুখ কৰাৰ কোনো কাৰণ নাই। 23 নম্বৰ শ্লোকৰ অসমীয়া ভাঙনি এনেধৰণৰ, আত্মাটোক কেতিয়াও কোনো অস্ত্ৰই কাটি খণ্ড খণ্ড কৰিব নোৱাৰে, জুয়ে পুৰিব নোৱাৰে, পানীও তিয়াব নোৱাৰে বা বতাহেও শুকাব নোৱাৰে। এই শ্লোকটোৰ তাৎপৰ্য এনেধৰণৰ, তৰোৱাল, আগ্নেয়াস্ত্ৰ, বাৰুণাস্ত্ৰ, বায়বাস্ত্ৰ আদি কোনো ধৰণৰ অস্ত্ৰই চেতন আত্মাটোক নিহত কৰিব নোৱাৰে। এনে ধাৰণা হয় যে বৰ্তমান যুগৰ দৰে আগ্নেয় অস্ত্ৰৰ বাহিৰেও এসময়ত মাটি, পানী, বায়ু, ইথাৰ আদিৰে নিৰ্মিত নানাবিধ অস্ত্ৰ আছিল। আনকি আজিকালিৰ আণৱিক অস্ত্ৰকো আগ্নেয়াস্ত্ৰৰ ভিতৰত ধৰা হয়। কিন্তু অতীজতে বিভিন্ন ধৰণৰ পাৰ্থিৱ উপাদানেৰে নিৰ্মিত আন নানা ধৰণৰ অস্ত্ৰ আছিল। সেই সময়ত আগ্নেয়াস্ত্ৰক বাৰুণাস্ত্ৰেৰে ব্যৰ্থ কৰি দিব পাৰিছিল। কিন্তু তেনে কথা আধুনিক বিজ্ঞানৰ বাবে অজ্ঞাত হৈয়ে আছে। ধুমুহাৰ সৃষ্টি কৰিব পৰা বায়বাস্ত্ৰৰ কথাও আধুনিক বিজ্ঞানে নাজানে। সি যি কি নহওক, আত্মাটোক খণ্ড খণ্ডকৈ কাটিব নোৱাৰি, নাইবা বৈজ্ঞানিক পদ্ধতিৰ যেনেকুৱা অস্ত্ৰই নহওক কিয়, আত্মাটোক ধ্বংস কৰিব নোৱাৰি। কেৱল অবিদ্যাৰ বাবেই জীৱাত্মাটোৰনো কেনেকৈ উদ্ভৱ হ'ল আৰু তাৰ পাছত সি মায়া শক্তিৰে কেনেকৈ আবৃত হৈ পৰিল, সেই কথা মায়াবাদীবিলাকে ব্যাখ্যা কৰিব নোৱাৰে। পৰমাত্মাৰ পৰা জীৱাত্মাবিলাকক এটা এটাকৈ কাটি এৰুৱাই আনটোক নিশ্চয় সম্ভৱ নাছিল। বৰং এইটোৱে সম্ভৱ যে
জীৱাত্মাবিলাক পৰমাত্মাৰেই অংশ, কিন্তু শাশ্বতভাৱে সিহঁত পৰমাত্মাৰ পৰা বিচ্ছিন্ন হৈয়ে আছে। জীৱাত্মাবিলাক সদায়েই অনুপৰিমাণৰ, সেইবাবে সিহঁতক মায়াশক্তিয়ে আৱৰি ধৰাৰ সম্ভাৱনা থাকে, আৰু সেই মায়াশক্তিৰ আৱৰণৰ ফলতে জীৱাত্মাবিলাক পৰমেশ্বৰৰ সান্নিধ্যৰ পৰা আঁতৰি থাকে। জীৱাত্মাবিলাক জুইৰ ফিৰিঙতিৰ দৰে, গুণগতভাৱে ফিৰিঙতিবিলাক জুইকুৰাতকৈ বেলেগ নহয়, তথাপি জুইকুৰাৰ পৰা আঁতৰি আহিলেই সিহঁতৰ নুমাই যোৱাৰ সম্ভাৱনা আহি পৰে। বৰাহ পুৰাণত সকলো জীৱকে পৰমাত্মাৰ পৰা আঁতৰি অহা অংশ বুলি বৰ্ণনা কৰা হৈছে। ভগৱত গীতাৰ মতেও সিহঁত চিৰকাল ধৰি এনেকুৱাই, অৰ্থাৎ পৰমাত্মাৰ পৰা বিচ্ছিন্ন। গতিকে মায়াৰ পৰা মুক্তি পোৱাৰ পাছতো যিকোনো এটা জীৱাত্মা গাইগুটীয়া হৈয়ে থাকে। এই কথা ভগৱানে অৰ্জুনক দিয়া উপদেশৰ পৰাই প্ৰমাণিত হয়। কৃষ্ণৰ পৰা লাভ কৰা উপদেশৰ বলতেই অৰ্জুনে মোক্ষ লাভ কৰিলে, কিন্তু তেওঁ কেতিয়াও কৃষ্ণৰ সৈতে একেজন হৈ নগ'ল। আজি আমি ইমানতে সামৰিছোঁ। ইয়াৰ পিছৰ শ্লোকবোৰৰ ব্যাখ্যা আমি আহিবলগীয়া ভিডিঅ'বিলাকৰ মাধ্যমেদি আপোনালোকৰ মাজলৈ আগবঢ়াম। ধন্যবাদ।